Drugs or ghati Guwahati. Lagile tinima jail khatim bepar je korime. Lage khati rahim. Eman pujao gisu. Khati rahim. Bap re bap. Tima khali no bel hoi jay. Damn care. Juba projonmok dhongkhor kora holoi theli sahaje dhongghotar upay bisari pay nirbhoy Guwahati drugs byabohari. শনিবাৰে নিশা জালুকবাৰীত ড্ৰাগছ বিক্ৰী কৰিবলৈ আহি ৰাইজৰ ৰূপত এইগৰাকী যুৱতী হাতেলুতে ধৰিলে সকলোৱে উদ্ধাৰ কৰিলে ড্ৰাগছ ভৰ্তি তিনিটা কণ্টেইনাৰ ধন ড্ৰাগছ পাইছো আৰু 500 টকা পাইছো ড্ৰাগছৰ সিসি তিনিটা পাইছো 500 টকা লগত পাইছো মালিগাঁওলৈ ড্ৰাগছ আহে কৰ পৰা যাৰ পৰা আনছো জেলত আছে কিমান দিন ধৰি ব্যৱসায় ইয়াত বেছি দিন হোৱা নাই এগৰাকী যুৱতীক এই কামত হাত উজান দিয়ে মালিগাঁওৰে কেইবাজনো চিটি বাছ চালক কণ্ডাক্টৰে সদায় আহি দি যায় ড্ৰাগছ সদায় আজি খালি আজি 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 যাও নাই সদায় ডেইলি দিব আহে ডেইলি খঙত টিঙিৰি তোলা স্থানীয় মহিলাই লপাথপা দিলে যুৱতীগৰাকীক কিন্তু ভয় নাই পুলিচে ধৰিব পইচা দিম প্ৰয়োজন হলে জেল খাটিম এনেও তিনি মাহৰ পিছত বেইল পামে লাগে খাটি আহিম এমান পূজা হৈ গৈছে খাটি আহিম এফালে যুৱ প্ৰজন্মক গ্ৰাস কৰা নিষিদ্ধ ড্ৰাগছৰ বেপাৰ তাৰ ওপৰত এইবোৰ মদগৰ্বী কথা চৰ সোধালে মহিলাই অৱশেষত আৰক্ষী আহি উঠাই লৈ গ'ল ড্ৰাগছ ব্যৱসায়ীগৰাকীক এই ঘটনাক কেন্দ্ৰ কৰি জালুকবাৰীত নিশা চাঞ্চল্য উদ্ৰেক ঘটিছে একাধিক প্ৰশ্নৰ ইমান মুকলিকৈ ড্ৰাগছৰ বেহা চলোৱাৰ সা হয় কেনেকৈ এটা বৃহৎ চক্ৰ যে এই কাৰ্যত জড়িত তাতো কোনো সন্দেহ নাই তিনি মাহৰ পাছত বিল পামেই বুলি যুৱতীগৰাকীয়ে দিয়া ভাষ্যও চিন্তাৰ বিষয় মালিগাঁৱৰ পৰা ছাইদুৰ ৰহমান প্ৰাগ নিউজ